বিদ্যুৎ বিলৰ সমস্যা আপুনি কেনেকৈ সমাধান কৰিব? বিদ্যুৎ বিলৰ সমস্যা সমাধানৰ বাবে অসমৰ মুখ্যমন্ত্ৰীয়ে এইখন জাননী প্ৰকাশ কৰিছে। যদিহে আপোনাৰ ঘৰত বিদ্যুৎ বিলৰ সমস্যা আছে, যদি আপোনাৰ বিল বেছিকৈ আহিছে, তেনেহলে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আপোনাৰ ঘৰত যদি বিদ্যুৎ বিলৰ কোনো ধৰণৰ সমস্যা আছে, তেনেহলে আপুনি কেনেকৈ সমাধান কৰিব? যদি আপোনাৰ গাঁৱত বিদ্যুৎ ভালদৰে লাভ নকৰে, তেনেহলে আপোনালোকে কেনেকৈ এই সমস্যাবোৰ সমাধান কৰিব? আজিৰ এই ভিডিঅ'ত মই আপোনাক সম্পূৰ্ণকৈ জনাম বিদ্যুৎ বিল সম্পৰ্কীয় যিকোনো সমস্যা আপুনি কেনেকৈ সমাধান কৰিব সম্পূৰ্ণকৈ এই জাননীত উল্লেখ কৰা হৈছে। যদিহে এই ভিডিঅ'ৰ পৰা আপোনাৰ বিন্দু মাত্ৰ উপকাৰ হয়, তেনেহলে নিশ্চয় আপুনি মোৰ ভিডিঅ'ত এটা লাইক কৰিব আৰু পৰৱৰ্তী সময়ত আপুনি এনেকুৱা ইনফৰমেশ্যন পাবলৈ আপুনি মোৰ চেনেলটো সাবস্ক্রাইব কৰি এক্টিভ হৈ থাকিব। সো বন্ধুসকল, আপুনি এইফালে চাব, সাম্প্ৰতিক সময়ত বিদ্যুৎ বিলৰ বিভিন্ন অজৰ আপত্তি সন্দৰ্ভত ৰাইজলৈ মুখ্যমন্ত্ৰী গোহাৰি। তাৰপিছত ইয়াত চাব, আপুনি মই আপোনাক জুম কৰি দেখুৱাইছো, ইয়াত চাব শ্ৰদ্ধাৰ অসম বা শ্ৰদ্ধা গ্ৰহণ কৰিব। সম্প্ৰতি বিদ্যুৎ বিলৰ ক্ষেত্ৰত ৰাইজৰ বহুখিনি অজৰ আপত্তি আমাৰ দৃষ্টিগোচৰ হৈছে। গ্ৰীষ্মকালীন সময়ৰ পৰিপ্ৰেক্ষিতত বৰ্ধিত বিদ্যুতৰ ব্যৱহাৰৰ বাবে সামগ্ৰিকভাৱে বিদ্যুতৰ বিল কিছু বৃদ্ধি হোৱাটো সঁচা কথা, কিন্তু অস্বাভাৱিক হাৰত বিদ্যুতৰ বিল বৃদ্ধি হোৱাটো নিশ্চিতকৈ গ্ৰহণযোগ্য কথা নহয়। অসমত চলিত জুন মাহত দৈনিক বিদ্যুতৰ চাহিদা হৈছে 25,000 মেগাৱাট, যিটো যোৱা বছৰৰ জুন মাহৰ তুলনাত 500 মেগাৱাট অধিক। বিনম্ৰতাৰে আপোনালোকক অৱগত কৰিব খোজো যে ৰাজ্যত বিদ্যুতৰ কোনো অতিৰিক্ত উৎস নথকাৰ বাবে অসম চৰকাৰে ভাৰতৰ বিভিন্ন উৎসৰ প্ৰতি ইউনিটত গড় হিচাপত 10 টকা দৰত বিদ্যুৎ ক্ৰয় কৰি 5 টকাৰ পৰা 7.50 টকা দৰত উপভোক্তাক বিদ্যুৎ যোগান ধৰি আছে। যদিহে বিদ্যুতৰ বিল অস্বাভাৱিক হাৰত বৃদ্ধি হৈছে, তেনেক্ষেত্ৰত সদাশয় ৰাইজে তলত দিয়া ফোন নম্বৰ আৰু ইমেইল যোগে অভিযোগ দাখিল কৰিব পাৰিব। আপোনালোকক আশ্বস্ত কৰিব খোজো যে আপোনালোকৰ প্ৰতিটো অভিযোগ ব্যক্তিগতভাৱে তদাৰক কৰিব আৰু অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে আপোনালোকৰ প্ৰতিটো প্ৰশ্নৰ সদুত্তৰ দিবলৈ বাধ্য থাকিব। প্ৰয়োজন সাপেক্ষে এপিডিচিএলৰ কৰ্মীসকলে আপোনালোকৰ ঘৰ তথা প্ৰতিষ্ঠানলৈ গৈ বিদ্যুতৰ বিলৰ অস্বাভাৱিক বৃদ্ধিৰ বিষয়টো পৰ্যবেক্ষণ কৰিব আৰু সমস্যাটি সফল সমাধানৰ বাবে কাৰ্যপন্থা গ্ৰহণ কৰিব। আপোনালোকৰ সহযোগিতাই সমস্যা নিবাৰণৰ দিশত এক উল্লেখনীয় ভূমিকা গ্ৰহণ কৰিব। বন্ধুসকল, আপোনালোকৰ সমস্যাবোৰ আপুনি যদি সমাধান কৰিব খোজে, তেনেহ'লে আপোনালোকে ইমেইল যোগে নাইবা আপুনি ফোন কৰি আপোনাৰ সমস্যাবোৰ সমাধান কৰিব পাৰিব। বিদ্যুৎ বিল সম্পৰ্কীয় যিকোনো অজৰ আপত্তি অৱগত কৰোৱাৰ বাবে যোগাযোগ বিভিন্ন মাধ্যম তলত দিয়া নাম্বাৰ কেইটাৰ সহায়ত আপুনি তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব আৰু আপোনাৰ সমস্যাবোৰ আপুনি সমাধান কৰিব পাৰিব। আৰু সেই ফোন নম্বৰ কেইটা হ'ল, ইয়াত চাব আপুনি 7575 999 আৰু 666। তাৰপিছত ছেকেণ্ড যিটো ফোন নম্বৰ সেইটো হ'ল 8876100100। তাৰপিছত আন এটা নম্বৰ হ'ল 9127528498। তাৰপিছত আন এটা ইমাৰ্জেঞ্চি নম্বৰ হ'ল 1912। তাৰপিছত যিসকলে মেইল কৰিব খোজে আপোনালোকে এইটো ইমেইলত আপোনালোকে মেইল কৰিব পাৰিব। অকল আপোনালোকে এইকেইটা নম্বৰৰ সহায়ত আপোনাৰ যিকোনো সমস্যা তেওঁলোকক জনাব পাৰিব আৰু আপোনাৰ সমস্যাবোৰ আপুনি সমাধান কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে যিসকলৰ সমস্যা আছে তেওঁলোকে এই নম্বৰকেইটাৰ সহায়ত যোগাযোগ কৰক। বন্ধুসকল, এই ভিডিঅ'টো আপোনাক কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।